কোনটো বিজেপি কথা কৰিব মই ইউপি পিলৰ কথাটো নাজানো আমাৰ বিজেপিৰ লগত যিখিনি কথাবাৰ্তা হৈছে পাঁচজনমান আমাৰ অলৰেডি পাঁচ ছয়জন অলৰেডি হৈছে গতিকে তেওঁলোকে চিন্তা কৰিছে যে ৰাইজৰ যদি কাম কৰিব লাগে তেতিয়াতো চৰকাৰৰ পক্ষত থাকিলে চৰকাৰৰ মানে কিবা দ্বাৰা তেওঁলোকে কামবিলাক মানে কৰিব পাৰিম টেকনিকেল প্ৰব্লেম নহয় গতিকে এইটো লাইনটো তেওঁলোকে আহিব খুজিছে আৰু যদি অপজিচনত থাকিবই এতিয়া যিহেতু এতিয়া ডিপেণ্ড কৰিব বি পি এফ দলৰ সাংগঠনিক কিবাটো তেওঁলোকে ধৰি ৰাখে নে নাৰাখে যদি ধৰি নাৰাখে তেতিয়াহ'লে মই ভাবোঁ মানে আপোনাৰ ইউ পি পি এল কি কয় কিবাটো বি পি এফটো ই পি এফ সকলোৱে যোগদান কৰিব কোনোবা বিজেপিত কৰিব কোনোবা ইউ পি পি এল অহাকালি আমাৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকিব আৰু আমাৰ ত্ৰিপুৰাৰ ডেপুটি চিফ মিনিষ্টাৰ আমাৰ জিষ্ণু দেৱ বাৰ্মা ডাঙৰীয়া বাকী আমাৰ এম পি মিনিষ্টাৰ এইবিলাক থাকিব আৰু আমাৰ পাৰ্টীৰ নেতাসকল থাকিব দিল্লীৰ পৰা তেনেকুৱা ধৰণৰ কোনো অফিচিয়েল পাৰ্চন নাহে আৰু আমাৰ ৰাষ্ট্ৰীয় বিজেপি দলৰ সাধাৰণ সম্পাদক হিচাপে আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া আছে গতিকে দিলীপ শইকীয়া ডাঙৰীয়া আহিব ৰঞ্জিত দাস ডাঙৰীয়া আমাৰ সভাপতি আছে ৰাজ্যিক আৰু বিভিন্ন পদবীত যিবিলাক আছে চবে আমাৰ আহি যাব বিভিন্ন কাউন্সিলৰ চি এম চিএম সেইবিলাকো আহি যাব বি পি এফৰ প্ৰধান যিটো দাবী কৰি আছে বি পি এফ আৰু বিজেপি মিত্ৰজোঁট আছে পূৰ্বতো আছিলে বৰ্তমান আছে পিছতো নাই নাই সেই কথাটো একচুৱেলি এটাই কথা যে 2016 চনত আমাৰ বিধানসভাৰ যিটো নিৰ্বাচন আছিলে তেতিয়া বি পি এফ আৰু বিজেপিৰ মাজত এলায়েন্স আছিল আৰু সেই এলায়েন্সে 2016 চনত অসমত মানে ৰাজ্যৰ চৰকাৰ গঠন কৰাৰ কাৰণে সক্ষম হৈছিল গতিকে সেই এলায়েন্সটো বাহাল আছে গতিকে এপ্ৰিলত ইলেকশ্যন আহিব গতিকে এপ্ৰিললৈকে এই চৰকাৰখন আছে গতিকে এই এলায়েন্স যেনেকৈ আছে তেনেকৈ বাহাল আছে কিন্তু 2021ৰ ক্ষেত্ৰত কোনো তেনেকুৱা ধৰণৰ এলায়েন্স আজিৰ দিনটোত মানে নাই তেনেকুৱা কোনো আলোচনাও নাই তেওঁ দাবী কৰিছে বি জে পি আৰু বি পি এফে পুনৰ চৰকাৰ গঠন কৰিব তাতে হৰ্চ ৰাইডিং কিছু সম্ভাৱনা আছে কিন্তু ধন বল আছে যিটো নাই নাই তেওঁতো তেওঁৰ কথা তেওঁ আজি ছিংগল মেজৰিটি পাইছে কাৰণে কিছু তেওঁ চেষ্টা কৰিছে আৰু সেইটো ডেফিনেটলি ৰাজনীতিক চলে তেওঁৰ চেষ্টাটো কিন্তু যোৱাকালি যিহেতু ক্লিয়াৰ দি দিলে মানে গভৰ্ণৰে যে প্ৰমোদ বড়োৱে চৰকাৰটো কৰিব লাগে আৰু অহাকালি যিহেতু তেওঁক মানে কিবা কৰাৰ কাৰণে অটেকিং কৰাৰ কাৰণে আহ্বান কৰিলে গতিকে আৰু এতিয়া সেই যিমানে চেষ্টা নকৰে এতিয়া নচলে আৰু এতিয়া আগ্ৰামা ডাঙৰীয়া যোৱাকালিলৈকে কৈছে তেওঁৰ লেভেলত এইটো ঠিকেই আছিলে কিন্তু আজি চব গভৰ্ণৰৰ পৰা অটেকিংলৈকে অহাৰ পিছতো আৰু আপুনি ক'ত দেখুৱাব আমাৰ তিনিটা পাৰ্টী আৰু গোটেই সদস্য লিখিতভাৱে গভৰ্ণৰক অলৰেডি অৱগত কৰিলে গতিকে সেইটোৰ কাৰণে সেইটো যোৱাকালিৰ কথা আছিল মই ভাবোঁ আজি যদি সুধে আগ্ৰামা মহিলাই ডাঙৰীয়া আৰু যোৱাকালিৰ কথাটো নকয় তেওঁ সকলো অনুষ্ঠানত অংশগ্ৰহণ কৰিব নিশ্চয় কৰিব লাগে তেওঁক আহ্বান কৰা হৈছে গতিকে আহিব লাগে ৰাজনীতিটো এনেকুৱা হৈয়ে থাকে প্ৰত্যেকটা কিবা আমাৰ প্ৰাইম মিনিষ্টাৰবিলাকো থাকে নতুন প্ৰাইম মিনিষ্টাৰ হ'লে পুৰণা প্ৰাইম মিনিষ্টাৰো থাকে আমাৰ মুখ্যমন্ত্ৰীবিলাক নতুন হ'লে পুৰণা যোৱাবাৰ 2016ত আমাৰ তৰুণ গগৈ ডাঙৰীয়াও ধুনীয়াকৈ তাত আহিছে গতিকে আগ্ৰামা ডাঙৰীয়াও মই ভাবোঁ নিশ্চয় তেওঁ আহিব তেওঁৱে গাৰ্জেন বিটিচিৰ আজি মানে অৰ্পণ কৰি দিব লাগে আশীৰ্বাদ দিব লাগে আৰু প্ৰমোদ বড়োক।